অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰীৰ বাবে 7 নৱেম্বৰত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত যি ডি এন এছ এলাউন্সৰ কথা ঘোষণা কৰিছে সেই কথাখিনি মই এই ভিডিঅ'টোৰ যোগেদি স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ। ইয়াতে দিছে ঘোষণাটোত যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে 1 ডিচেম্বৰ 2023ৰ পৰা 4% অতিৰিক্ত ডি এন এছ ভাট্টা লাভ কৰিব, 1 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হ'ব আৰু জুলাই 2023ৰ পৰা নৱেম্বৰ 2023লৈ কাৰ্যকৰী হোৱা বকেয়া ডি এন এছ ভাট্টা দুটা সমান কিস্তিত পৰিশোধ কৰা হ'ব। অৰ্থাৎ এই যিটো 4% ডি এন এছ এলাউন্স কৰ্মচাৰীসকলে 1 জুলাইৰ পৰাই লাভ কৰিব, কিন্তু 1 জুলাইৰ পৰা নৱেম্বৰলৈ এই 5 মাহ জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ এই 5 মাহৰ যিখিনি টকা সেইখিনি বকেয়া ডি এন এছ বা এৰিয়াৰ হিচাপে দুটা কিস্তিত পাব। তাৰমানে আধাটো পাব ডিচেম্বৰ মাহত, আধাটো পাব 2024ৰ এপ্ৰিল মাহত। আৰু 1 ডিচেম্বৰৰ পৰা যিটো মাহেকীয়া বিল হ'ব 1 ডিচেম্বৰৰ 2023 বুলি কৈছে, অৰ্থাৎ ডিচেম্বৰ মাহৰ দৰমহাটো যেতিয়া জানুৱাৰীত লাভ কৰিব 2024ৰ জানুৱাৰীৰ প্ৰথম সপ্তাহত, তেতিয়া এই ডিচেম্বৰ মাহৰ দৰমহাৰ লগত এই 4% অতিৰিক্ত ডি এন এছটো যোগ হ'ব, অৰ্থাৎ 46% হিচাপ কৰিব লাগিব। এতিয়াতো যে এই নৱেম্বৰ মাহৰ বৰ্তমান যিটো নৱেম্বৰ মাহ চলি আছে, নৱেম্বৰ মাহৰ যেতিয়া দৰমহা হ'ব ডিচেম্বৰ 1ষ্ট উইকত হ'ব, গতিকে নৱেম্বৰ মাহৰ দৰমহাৰ লগত এই 4% অতিৰিক্ত দিয়ে ধৰিব পৰা নহ'ব। অৰ্থাৎ এই বৰ্তমান সময়ত যদিও ঘোষণা কৰিছে নৱেম্বৰৰ দৰমহাৰ লগত এই 4% ডি এন এছ এলাউন্সটো নাহিব, ডিচেম্বৰৰ দৰমহাতহে 42%ৰ পৰিৱৰ্তে 46% ডি এন এছ এলাউন্সটো আমাৰ মাহেকীয়া বিলত ধৰিব পৰা হ'ব। জুলাইৰ পৰা নৱেম্বৰলৈ এই 5 মাহৰ যিটো এৰিয়া পইচা হ'ব, সেই এৰিয়াটোৰ 50% ইয়াত লিখিছে প্ৰথম কিস্তি ডিচেম্বৰত পৰিশোধ কৰা হ'ব। গতিকে ডিচেম্বৰ মাহত এই 5 মাহৰ যিটো এৰিয়া তাৰ 50%ৰ বিলখন দিব পৰা হ'ব, এৰিয়াৰ বিলখন। আনহাতে বাকী 50% এপ্ৰিল 2024ত পৰিশোধ কৰা হ'ব। ইয়াৰে সৈতে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ মুঠ ডি এন এছ ভাট্টা এতিয়া 46% হ'ল, আগতে 42% আছিলে, এতিয়া 46% হ'ল। যদিও ইয়াত স্পষ্টকৈ পেঞ্চনৰ কথা লিখা নাই, কিন্তু এইটো আগৰ পৰাই নিয়ম যে কৰ্মচাৰীসকলৰ ডি এন এছ এলাউন্স যেতিয়া বৃদ্ধি পায় পেঞ্চনাৰসকলেও বৃদ্ধি পায়। অসম চৰকাৰৰ কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তকেইটা আৰু আছে, কিন্তু মই বিশেষকৈ ইয়াত ডি এন এছ ভাট্টাৰ বিষয়ে স্পষ্টকৈ ভিডিঅ'টোৰ যোগেদি জনালোঁ। চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ।